আহি আছে রাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচন। ইয়াৰে সামগ্ৰী সমষ্টিত বিজেপিয়ে টিকট দিব দলটোৰ ৰাজ্যিক সাধাৰণ সম্পাদক এইজন দীপ্লু ৰঞ্জন শৰ্মা। এই বিষয়টো সোমবাৰে স্পষ্ট হোৱাৰ পিছত আন দুটা সমষ্টিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা ব্লুপ্ৰিণ্টৰ তথ্য পোহৰলৈ আহিছে। এই হিচাপত মুখ্যমন্ত্ৰীয়ে বিচাৰিছে ধলাই সমষ্টিত পৰিবল শুক্লবৈদ্যৰ পুত্ৰ, সাংসদ পৰিবল শুক্লবৈদ্যৰ পুত্ৰ উৎপল শুক্লবৈদ্য। উৎপল সম্প্ৰতি মাস কমিউনিকেশ্যনৰ গৱেষক ছাত্ৰ। ধলাই সমষ্টিৰ পৰা 5 বাৰকৈ জয়ী হোৱা পৰিমল শুক্লবৈদ্য 2 বাৰকৈ কেবিনেট মন্ত্ৰী হৈ বৰ্তমান লোকসভাৰ সাংসদ। বিগত লোকসভাৰ নিৰ্বাচনত শিলচৰ লোকসভা সমষ্টিৰ পৰা জয়ী হোৱা পৰিমল শুক্লবৈদ্যৰ খালী হোৱা ধলাই বিধানসভাৰ আসনখনৰ বাবে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিছে বিশেষ ব্লুপ্ৰিণ্ট। মুখ্যমন্ত্ৰীৰ ব্লুপ্ৰিণ্ট মতে সাংসদ পৰিমল শুক্লবৈদ্যৰ উচ্চ শিক্ষিত পুত্ৰ উৎপল শুক্লবৈদ্য হ'ব লাগে ধলাই সমষ্টিৰ বিধায়ক। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে সাংসদ পৰিমল শুক্লবৈদ্যক প্ৰস্তাৱ দিছে যদিও শুক্লবৈদ্যই বিষয়টো সম্পূৰ্ণভাৱে এৰি দিছে মুখ্যমন্ত্ৰীৰ হাতত। ইপিনে আনটো সমষ্টি হ'ল বিহালী। বিগত লোকসভা নিৰ্বাচনত শোণিতপুৰ সমষ্টিৰ পৰা জয়ী হৈ যায় এইজন ৰঞ্জিত দত্ত। দত্তই 4 বাৰকৈ জয়ী হৈ অহা বিহালী সমষ্টিটোত এইবাৰ টিকট বিচাৰি বহুকেইজনে হেতা ওপৰা লগাইছে। বিশেষকৈ প্ৰাক্তন ৰাজ্যিক মন্ত্ৰী তথা প্ৰাক্তন সাংসদ পল্লৱ লোচন দাসে বিহালীৰ উপনিৰ্বাচনৰ বাবে বিশেষ তৎপৰতা প্ৰদৰ্শন কৰিছিল। কিন্তু সাংসদ ৰঞ্জিত দত্তৰ বিৰোধিতাৰ বাবে সৰ্বশেষত ছত্ৰভংগ দিবলগীয়া হ'ল পল্লৱ লোচনে। শেহতীয়াকৈ এই বিহালীৰ উপনিৰ্বাচনত ৰঞ্জিত দত্তৰ সমৰ্থনত থকা দিগন্ত ঘাটোৱাৰে পাব পাৰে দলীয় টিকট। দিগন্ত বৰ্তমান বিজেপিৰ বিশ্বনাথ জিলাৰ সভাপতি। 2011ৰ বিধানসভা নিৰ্বাচনত বিশ্বনাথৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল দিগন্তই। এইজন দিগন্ত ঘাটোৱাৰকে এতিয়া বিজেপিয়ে বিহালীৰ উপনিৰ্বাচনৰ বাবে প্ৰক্ষেপ কৰাৰ যোজনা চলাইছে। অৱশ্যে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ সেউজ সংকেতৰ প্ৰয়োজন হ'ব। ইপিনে আন দুটা সমষ্টি বঙাইগাঁৱত অসম গণ পৰিষদ আৰু ছিডনীত UPPL দিব প্ৰাৰ্থিত্ব। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।